সদায় অসমীয়া হৈ জীয়াই থাকিম আৰু সদায় অসমত জীয়াই থাকিম। জয় আই অসম। নমস্কাৰ মানুহসকল, মই আপোনালোকে চাই আছে দেৱাশিষ ইউটিউব চেনেল। এই দুদিন মানে ব্লগ বনাই থৈছোঁ, ব্লগ মানে দিব পৰা নাই, টাইম পোৱা নাই, মানে এডিটিং কৰিবলৈ বহুত কাম কৰি আছোঁ ঘৰত। ব্লগ বাৰু বনাই থোৱা আছে কিন্তু দিবহে পৰা নাই, আৰু ভাল ভাল ঘৰুৱা কেইটামান ব্লগ আহি আছে, কিনাতে চাব। আৰু এই ব্লগটোত মই অলপ কিছুমান মানে কথা কওঁ, আপোনালোকে যদি মোক কিবা কুৱেশ্যন সুধিব বিচাৰিছে তেনেহ'লে মোক তলত কমেণ্ট কৰক, কমেণ্ট কৰি পেলাই কুৱেশ্যন মোক সুধিব পাৰে, মই আপোনালোকক এনচাৰ দিম, এটা কুৱেশ্যন এনচাৰ ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। কিবা কিবি কুৱেশ্যন আপোনালোকক থাকিব পাৰেতো কুৱেশ্যন কৰক। আৰু যদি আপোনালোকৰ ঘৰত কিবা পুৰণা বস্তু আছে দেখাবলগীয়া, পুৰণা বস্তু আৰু এনেই যাহাঁ তাৰ পুৰণা বস্তু নহয়, মানে ভাল কিবা পুৰণা বস্তু আগৰ দিনৰ, এতিয়া মানে বিলুপ্ত হৈ যোৱা বস্তু, এনেকুৱা যদি কিবা আছে মই ডেছক্ৰিপশ্যনত মোৰ কণ্টেক্ট নাম্বাৰ দি দিছোঁ, কমেণ্ট বক্সতো মোৰ কণ্টেক্ট নাম্বাৰ দি দিছোঁ, আপোনালোকে মোক তেনেকুৱা মোক মেছেজ কৰক, মেছেজ কৰি জনাওক যে এনেকুৱা আছে, তাৰপিছত মই জনাওঁ, মানে এনেকুৱাকৈ ভিডিঅ' কৰি মোক বস্তুবিলাক পঠিয়াব যে মই যাতে আপোনালোকৰ ঘৰলৈ গৈছোঁ, গৈ চাহ এটা খাইছোঁ, আৰু এনেকুৱা কৰি মানে ভিডিঅ'বিলাক বনাই মোক দিব পাৰে আপোনালোকে, মোৰ চেনেলত মই আপলোড কৰিম। এতিয়া লকডাউন যিহেতু ক'ৰবাতো যাব পৰা নাই, আৰু যদি আপোনালোকৰ ঘৰৰ ওচৰত কিবা ধুনীয়া ধুনীয়া প্লেচ আছে, কিবা ধুনীয়া চাবলগীয়া ওচৰত, আৰু আপোনালোকে গৈ পেলাই মোক ভিডিঅ' কৰি দিব পাৰে, মোৰ চেনেলত দিওঁ, আপোনালোকেও মুখখন আনিব লাগিলে আপোনালোকৰ মুখখন দেখাব, এয়া আমাৰ ঘৰলৈ দেৱাশিষ আছে, দেৱাশিষক খোৱাবলৈ আনিছোঁ, এনেকৈ তেনেকৈ মানে বুজি পাইছে আৰু। যদি বুজি পোৱা নাই মোক অলপ হোৱাটছআপত মেছেজ কৰি দিলেই হ'ল, মই ভালকৈ বুজাই দিম। আৰু যদি তেনেকুৱা দিবলগীয়া আছে বস্তু আছে যদিও, আৰু বা ওচৰত যদি ভাল প্লেচ আছে ঘৰৰ ওচৰত মোক দিব পাৰে, মই মোৰ চেনেলত আপলোড কৰিম, ধুনীয়া ধুনীয়া ব্লগ আনিবলৈ চেষ্টা কৰিম। আৰু যদি অসমৰ বাহিৰৰ কোনোবাই মোৰ ভিডিঅ' চাই আছে তেখেতসকলকো কৈছোঁ, আপোনালোকেও ঘৰুৱা কিবা তেনেকৈ দিব পাৰে, বা ওচৰত যদি কিবা আছে, আৰু তলত কমেণ্ট কৰিবচোন। আৰু এটা কমেণ্ট কৰিব, মোৰ ভিডিঅ' ক'ৰ ক'ৰ পৰা চায় অসমত, অসমৰ মানে অসমৰ বুলিয়ে ন, অসমৰ বাহিৰতো যদি মোৰ চায় ইউটিউব ষ্টুডিঅ'ত ওলাইতো, অসমৰ বাহিৰতো মোৰ ভিডিঅ' চলে মানে, আৰু ক'ৰ ক'ৰ পৰা মোৰ ভিডিঅ' চায় তলত কমেণ্ট কৰি জনাব, মোৰ নিজে ভাল লাগিব তেতিয়া। আৰু নিজৰ ঠাই বুলি এটা লাইক কৰি দিব, লাইকটো কৰিব আৰু শ্বেয়াৰ অলপ কৰি দিয়ক ভিডিঅ'টো। আৰু সেয়াই ইমানখিনি ক'লোঁ, আৰু অলপ কিবা কিবি ক'বলগীয়া আছে, আৰু ৰাইজ নেক্সট ভিডিঅ' আনিম, আৰু মানে ক'বলগীয়া মানে তেনেকুৱা নাই আৰু, কি ক'ম আৰু, কেনেকুৱা খবৰ খাতি জনাই দিয়ক, কৰোণাৰ প্ৰভাৱ কেনেকুৱা পৰিছে আপোনালোকৰ ঘৰত, কেমেৰাটো অলপ হেৰি থাকিব পাৰে, মই মানে ডাইৰেক্ট হাতত লৈছোঁ, চেল্ফি ষ্টিকডাল হাতত লোৱা নাই, বহি আছোঁ চাংঘৰত। আৰু আপোনালোকৰ যদি কাৰোবাৰ মাজৰ কৰোণা পজিটিভ হৈছে মোক কমেণ্ট কৰি জনাওক, মোৰো হৈছিলে মানে। আৰু কিবা সুধিবলগীয়া যদি আছে কৰোণাৰ ওপৰত, যদি হস্পিটেলত ৰাখিছে মোক সুধিব পাৰে, মোৰ এক্সপিৰিয়েঞ্চ আছে তাৰ ওপৰত, যিহেতু মই হস্পিটেলত থাকি আছোঁ কৰোণাত 7 দিনকৈ, আৰু এয়া চাংঘৰত আছোঁ, দেখা পাইছে ইফালে লাইট চাইট চলি আছে মানুহৰ ঘৰত, মানে ৰাতিলৈ চাংঘৰতে বহি থাকোঁ, এতিয়া 8টামান বাজিছে হ'বলা, আৰু মানে ঘৰত নেটটো মানে শ্ল' চাংঘৰত ধুনীয়া চলে, হাতটো বিষাই গৈছে মোবাইলটো ধৰি ধৰি, আৰু কি ক'ম ভিডিঅ'টো, ইমানে কমেণ্ট চমেণ্ট কৰক, বস্তু আছে যদি দেখাওক। আৰু যদি বিছনা চাৰিআলি মোক কোনোবা চাই আছে, যদি বিছনা চাৰিআলি আপোনালোকৰ ঘৰত যদি এনেকুৱা কিবা বস্তু আছে, পুৰণা বস্তুৱে অলপ ডাঙৰ বস্তু সজাব পৰা, যদি এনেই পেলাই থৈ দিছে, এনেই বেকাৰ থৈ দিছে, তেনেহ'লে মোক, মই গ্ৰাম্যানুভূতি বনাইছোঁ, আপোনালোকে নিশ্চয় গম পায়, মই এতিয়া এখন ফটো দেখাই দিছোঁ স্ক্ৰীণত গ্ৰাম্যানুভূতিৰ, মানে তাত মই সজাম গ্ৰাম্যানুভূতিত বস্তুবিলাক, কিবা এটা দাম দি কিনি আনিম, এনেই নানো, যদি বিছনা চাৰিআলি কোনোবা চাই আছে তেতিয়া মোক জনাওক, মই আঁতৰ হ'লেতো আনিব নোৱাৰিমতো সেইটো বস্তু, আৰু যদি আঁতৰো চাই আছে তেতিয়া মোক ভিডিঅ' পঠিয়াব পাৰে, মই চেনেলত আপলোড কৰিম, আপোনালোকে সেই কৰক, নাম্বাৰ দি আছে, আৰু কেনেকুৱা সকলোৱে জনাই দিয়ক, ভিডিঅ' দিব পৰা নাই সেইকাৰণে এইটো ভিডিঅ'কে দিলোঁ, কমেণ্ট চমেণ্ট কৰক কিবা কুৱেশ্যন আছে যদি, আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে, যদি ভাল লাগে মানে ছাবস্ক্ৰাইব কৰি কাষত ঘণ্টা বজাই দিব লাগে নাপাব, আৰু এটা নতুন ভাল ধামাকা ভিডিঅ'ৰ মাজে লগ পাব, তেতিয়া আজিলৈ বাই বাই, জয় আই অসম।